হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকৰ সৈতে দুটামান ক্লেৰিফিকেশ্যন কৰিম। ক্লেৰিফিকেশ্যনটো হ'ল যে এইবাৰ শেহতীয়াকৈ APSC কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2022 বহুতবিলাকে কাট অফ মাৰ্কছতকৈ বেছি মাৰ্কছ স্ক'ৰ কৰি পেলায়ো, CSET পেপাৰ কোৱালিফাই কৰি পেলায়ো আৰু GS পেপাৰ 1খনতো বহুতখিনি মাৰ্কছ স্ক'ৰ কৰি পেলাই কাট অফ মাৰ্কছতকৈ এবভ কাট অফ মাৰ্কছৰ ৰেঞ্জটোৰ কাট অফ মাৰ্কছৰ ৰেঞ্জতকৈ এবভ স্ক'ৰ কৰি পেলাইও কোৱালিফাই কৰিব নোৱাৰিলে। তো অকণমান দেৰি আগতে মোৰ চেনেলতে মোৰ এগৰাকী ভিউৱাৰ্ছে মোক জনালে কমেণ্ট কৰি যে তেওঁৰো তেনেকুৱা হৈছিলে, তেওঁ GS 1ত এৰাউণ্ড 114 মান পাইছিলে আৰু GS 2টো তেওঁ কোৱালিফাই কৰিছিলে। খালি কথাটো হ'ল যে এনেকুৱা কিয় হৈছে মই সেইটো কৈ আছোঁ, বেছিকেলি তেওঁৰ মুখেৰে শুনিছোঁ আৰু কথাটো, আৰু ময়ো সেইটো অনুমান কৰিছোঁ যে এনেকুৱা হ'ব লাগিব, কাৰণ আপোনালোকে OMRC-ত কিবা গণ্ডগোল কৰি আহিলেহে সেইটো প্ৰব্লেম হ'ব পাৰে, ঠিক আছে। তো আপোনালোকে সেইটো চাব লাগিব যে আপোনালোকৰ OMRC-ত যেতিয়া ছাবমিট কৰিছিলে তেতিয়া কিবা প্ৰব্লেম হৈছিল নেকি। তো বেছিকেলি তেওঁ কৈছে যে তেওঁৰ কোনো ৰোল নাম্বাৰ বা তেনেকুৱা একো ধৰণৰ একো ভুল হোৱা নাছিলে, কিন্তু যোনটো টেষ্ট বুকলেট নাম্বাৰ আছিলে বা OMRC-ত নাম্বাৰ আছিলে তাতে OMRC-ত নাম্বাৰ আগবেলা যোনটো পৰীক্ষা হৈছিলে পিছবেলা যোনটো পৰীক্ষা হৈছিলে সেই দুটা পৰীক্ষাতে বেলেগ বেলেগ OMRC-ত নাম্বাৰ আছিলে। তো সেইটো কাৰণে সেইটোৰ পৰা অলপ প্ৰব্লেম হ'ব পাৰে, ঠিক আছে। তো যেতিয়া আমি যেতিয়া আমি কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন দিছিলোঁ তেতিয়া জেনেৰেল ষ্টাডিজ পেপাৰ 1 আৰু জেনেৰেল ষ্টাডিজ পেপাৰ 2 দুইটাতে OMRC-ৰ নাম্বাৰটো বা টেষ্ট বুকলেট নাম্বাৰ একেই হ'ব লাগিছিলে, দুইখনতে একেই থাকিব লাগে, কিন্তু কিবা কাৰোবাৰ যদি কিবা নাম্বাৰ যদি দুটা বেলেগ বেলেগ আছে তেতিয়াহ'লে সেইটোতো ৰিজেকশ্যন হৈছে। তো তেওঁ কোৱা মতে তেওঁৰ নামটো মই ৰিভিল নকৰোঁ, তথাপিতো ইনফৰ্মেশ্যনটো যিহেতু এটা অথেণ্টিক ইনফৰ্মেশ্যন পালোঁ, তো সেইটো কাৰণে মই ভিডিঅ'টো বনাই পেলাই আপোনালোকক জনাইছোঁ যে তেওঁ APSC-ৰ অফিচতো গৈছিলে, তেতিয়া তেওঁ তাতে খবৰ কৰা তেওঁলোকে কৈছে যে এইটো APSC-ৰে ভুল হয়, তো কিবা কাৰণত প্ৰিণ্টিং মিষ্টেক হৈছে বুলি কৈছে তেওঁলোকে। তো প্ৰিণ্টিং মিষ্টেকৰ পৰা মানে কি হয়, ভৱিষ্যতলৈ কেণ্ডিডেটসকলৰ ভৱিষ্যতৰ অকণমান প্ৰব্লেম হৈ যায়, কাৰণ এবাৰ পৰীক্ষা দি পেলাই যদি কেনেবাকৈ নাপায় তো আকৌ এবছৰ হ'ব লাগিব, মেবি APSC আকৌ কেইবছৰৰ পিছত আহে, কোনোটো ঠিক নাই, এতিয়াতো কৈছেই প্ৰত্যেক বছৰে হয় সেইটোতো আমি ক'ব নোৱাৰোঁ ন। তো কথাটো তেনেকুৱা, কিন্তু সেয়াই আপোনালোকৰ OMRC-ত যদি দুইখনতে যদি পেপাৰ 1 পেপাৰ 2ত যদি বুকলেট নাম্বাৰটো বেলেগ বেলেগ আছিলে তেতিয়াহ'লে সেইটো ৰিজেকশ্যনৰ কাৰণ হ'ব পাৰে। তো মই সেইটো কাৰণে এইটো কথা গম পাই পেলাই আপোনালোকৰ ভিডিঅ'ৰ থ্ৰুৱেদি এই বস্তুটো জনালোঁ। তো কাৰোবাৰ যদি তেনেকুৱা হৈছে তেতিয়াহ'লে ৰিজেকশ্যনৰ গ্ৰাউণ্ড সেইটো হ'ব পাৰে, তো আপোনালোকে অথেণ্টিচিটিটো প্ৰুফ কৰিবৰ কাৰণে APSC অফিচত খবৰ ল'ব পাৰে। বাকী ইমানে আছিলে, মই জাষ্ট আপোনালোকে এইটো জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ। বাকী APSC ৰিলেটেড অন্য ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত থকা সকলো ধৰণৰ লিংকছসমূহ আপোনালোকে চেক কৰিলে মানে সকলো ধৰণৰ ভিডিঅ'জ পাই যাব। বাকী ইমানে আছিলে, মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।